তেওঁলোকে এটা সময়ত এনেকুৱা কৰি পেলালে যে মুডি মুদী মুডি মুদী নৰেন্দ্ৰ মোদী খোজ কাতল কথা বতৰা এইবোৰ একেবাৰে ওচৰৰ পৰা দেখিলে আপুনি গম পাই যাব যে সম্পূৰ্ণ গোটেই এজন ডিক্টেটৰ তথাকথিত মেইন ষ্ট্ৰীম মেডিয়া তেওঁলোকে মই তথাকথিত বুলিয়ে কৈছোঁ নেচনেল মেডিয়া মোটামুটি গুডি মেডিয়া বুলি যিটো বিখ্যাত বিখ্যাত তেওঁলোকে তেওঁলোকৰ এজেণ্ডামতে কাম কৰিয়ে আছে নমস্কাৰ ডেমক্ৰেছি লাইভৰ গণতন্ত্ৰ নামৰ এই বিশেষ অনুষ্ঠানলৈ সমূহ দৰ্শক শ্ৰোতাক মই স্বাগতম জনাইছোঁ আমি আজি আপোনালোকক জনাবলৈ পাই অতি আনন্দিত যে আমাৰ লগত এনে এজন বিশেষ ব্যক্তি আছে উপস্থিত আছে যিজনৰ নামেই পৰিচয় অসমৰ পৰা ৰাজ্যসভাৰ সাংসদ হিচাপে নিৰ্বাচিত হোৱা আৰু ক'বলৈ গ'লে উৰে জীৱন সাংবাদিকতাৰ লগত জড়িত হৈ থকা সকলোৰে পৰিচিত আৰু নমস্য ব্যক্তি অজিত ভূঞা ডাঙৰীয়া আমাৰ লগত উপস্থিত আছে তেখেতক মই স্বাগতম জনাইছোঁ ভূঞা ডাঙৰীয়া নমস্কাৰ আজিৰ বিষয়টো এটা অতি গুৰুত্বপূৰ্ণ বিষয় অলপতে আমাৰ লোকসভাৰ নিৰ্বাচন হৈ গ'ল ওঠৰতম লোকসভাৰ সদস্যই ইতিমধ্যে ভাৰতৰ জনগণে নিৰ্বাচিত কৰিলে আৰু এই নিৰ্বাচনত কেইটামান বিশেষ কথা আমাৰ দৃষ্টিগোচৰ হৈছে যিকেইটা কথাই আজি আমাৰ এই আলোচনাত ঠাই পাব তাৰ প্ৰথম কথাটো হৈছে যে নিৰ্বাচন ঘোষণা হোৱাৰ আগৰে পৰা নিৰ্বাচনৰ ফলাফল অহাৰ আগলৈকে সমগ্ৰ ভাৰতবৰ্ষতে ভাজপা আৰু তেওঁলোকৰ যিবিলাক সমৰ্থক দল তথা সংগঠন আছে আৰু লগতে যিটো মেইনলেণ্ড মেইন লাইন মিডিয়া বুলি আমি কওঁ তেওঁলোকে এনে এটা নিগেটিভৰ সৃষ্টি কৰিছিলে যে এইবাৰ তেওঁলোকে অকল সংখ্যাগৰিষ্ঠতাই নহয় দুই তৃতীয়াংশ সংখ্যাগৰিষ্ঠতা পাৰ কৰি যাব আৰু সেইকাৰণে ভাজপাই এটা শ্লোগানো দিছিলে যে ইছবাৰ চাৰ্চ অ পাৰ আমি যিসকলে গণতন্ত্ৰৰ সমৰ্থনত কাম কৰি আছোঁ যিসকলে সঁচা অৰ্থত গণতান্ত্ৰিক মানুহ ভাৰতৰ সেইসকলৰ সাংঘাটিক ভয় হৈছিলে যে যদি সেইটো অৱশেষত হয়গৈ তেনেহ'লে ভাৰতীয় গণতন্ত্ৰ বুলি যিটো আমি ঊনৈছশ সাতচল্লিছ চনৰ পিছৰে পৰা বা ঊনৈছশ পঞ্চাছ চনৰ পিছৰে পৰা বুজি পাওঁ সি থাকিব নে নাথাকে আৰু সেইকাৰণেই বিশেষ কিছুমান ব্যক্তিয়ে সমগ্ৰ ভাৰতবৰ্ষতে এটা নেতৃস্থানীয় ভূমিকা লৈছিলে কাকতে পত্ৰৰে লিখিছিলে ৰাইজক সচেতন কৰাৰ কাৰণে মেল মিটিঙৰ ব্যৱস্থা কৰিছিলে আৰু আপুনিও সেই ক্ষেত্ৰত যথেষ্ট শক্তিশালী আছিলে সেইকাৰণে প্ৰথম কথা এই যি ফলাফল ওলাল তাৰ কাৰণে মই আপোনাকে ধৰি সেই সকলোলৈকে মই আন্তৰিক অভিবাদন জ্ঞাপন কৰিছোঁ কাৰণ এটা সাংঘাটিক ধৰণৰ ৰিলিফ আমাক এই যিটো আপোনাৰ নিৰ্বাচন হৈ গ'ল তাৰ ফলাফলে আমাক দিছে বুলি মই ক'ম আৰু তাৰ কাৰণে আপোনালোক বহুত ধন্যবাদৰ পাত্ৰ যিয়ে নহওক এতিয়া আচল কথালৈ আহোঁ ভাৰতীয় গণতন্ত্ৰৰ যি ধাৰা সেই ধাৰা আপুনি আজি বহুত বছৰ ধৰি প্ৰত্যক্ষ কৰি আছে যিটো এটা নিগেটিভৰ কথা মই অকণমান আগতে কৈছিলোঁ সেই নিগেটিভটো কনজাৰ্ভেটিভিমৰ যিটো নিগেটিভ বা হিন্দুত্ববাদৰ যিটো নিগেটিভ সেইটো লাহে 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 ভাৰতবৰ্ষত দেখা গৈছে যে ডিপ ৰূটেড হৈ আহিছে এইবাৰৰ যিটো নিৰ্বাচন হ'ল সেইটো আমি বহুতেই ভাবিছোঁ যে হয় ই এটা প্ৰথম ধাক্কা এটা আকৌ দিছে যে নহয় ছেকুলাৰি জীৱন ফালে আমি যাব লাগে কিন্তু একে সময়তে বহু ব্যক্তিয়ে কৈছে বিশেষকৈ মই এম কে নাৰায়ণন যি আমাৰ নেশ্যনেল চিকিউৰিটি এডভাইজাৰ আছিলে তেওঁ সোতৰ তাৰিখৰ হিন্দুত এটা প্ৰবন্ধ লিখিছে আৰু তেওঁ কৈছে যে এই সুবিধাটো ভাৰতীয় জনসাধাৰণে ইণ্ডিয়া ব্লকক দিব খুজিছিল কিন্তু তেওঁলোকে ঠিক সময়ত একত্ৰিত হৈ সুবিধাটো ল'ব নোৱাৰিলে গতিকে মোদীয়ে কিন্তু চৰিত্ৰ সলনি কৰাৰ সম্ভাৱনা তেওঁ দেখা নাই বুলি কৈছে আৰু তেওঁ কৈছে যে মোদী আগৰ নিচিনাই থাকিব আৰু তেওঁ হয়তো আগতকৈও অলপ বেছিকৈ তেওঁ এই বস্তুটো আগবঢ়াই লৈ যাব বিচাৰিব কাৰণ তেওঁ ভাবে যে ইয়াৰ যিমান বস্তু আমি এই ধৰণৰ বস্তু দি থাকিম সিমানেই আমাৰ ছাপৰ্টটো বাঢ়ি গৈ থাকিব যিটো উৰিষ্যাৰ ক্ষেত্ৰত তেওঁ প্ৰমাণ কৰিছে অলমষ্ট যে উৰিষ্যাত বিজে ডি দলৰ ইমান দিনৰ পুৰণা চৰকাৰ ভাঙি দিয়াই নহয় দুই তৃতীয়াংশ সংখ্যাগৰিষ্ঠতালৈ আগবাঢ়ি গৈছে এতিয়া মোৰ আপোনাৰ প্ৰশ্ন হ'ল যে ইণ্ডিয়া ব্লকৰ অসমত আপুনি এজন আগশাৰী নেতা অকল অসমতেই নহয় ভাৰতত কিন্তু আপুনি অসমত ইনিচিয়েটিভটো লৈ আছে বিশেষকৈ আঞ্চলিক দলবিলাকক একত্ৰিত কৰি আৰু ছেকুলাৰ যিটো শিবিৰ আছে সেই শিবিৰটোৰ লগত যোগ হৈ এই যিটো আপোনাৰ কনজাৰ্ভেটিভ ৰক্ষণশীলতাৰ যিটো শিবিৰ তাক প্ৰতিহত কৰিবৰ কাৰণে আপোনালৈ এটা সচেষ্ট হৈ আছে গতিকে আপুনি এই নিৰ্বাচনৰ ফলাফলটো কেনেদৰে বিশ্লেষণ কৰিছে আৰু ইণ্ডিয়া ব্লক বা আপোনালোকৰ যিখিনি গোট আছে আঞ্চলিকতাবাদকে ধৰি সকলো মানুহে একেলগ হৈ কি ধৰণে আগবাঢ়ি যাব বুলি আপোনালোকে অহা টুৱেণ্টি ছিক্সৰ কথাটো আছে দুহেজাৰ ছাব্বিছৰ অসমত নিৰ্বাচন আছে তামিলনাডুত আছে গতিকে সেইখিনিৰ আপোনালোকে তাৰ কাৰণে সাজু কেনেকৈ হ'ব এই বিষয়ে যদি আপুনি আমাৰ শ্ৰোতাসকলক কয় প্ৰথমেই আপোনাৰ দৰে এগৰাকী ব্যক্তিয়ে আপুনি ইতিমধ্যে এগৰাকী চিন্তাশীল ব্যক্তি হিচাপে বহুত লেখা মেলা কৰি আছে এগৰাকী প্ৰক্ষাত ঔপন্যাসিক বাকী আপুনি ডাঙৰ বিষয়া আছিল সেইটোতকৈ কথা হৈছে যে আপোনাৰ যিটো গণতান্ত্ৰিক চৰিত্ৰ বা সামাজিক দায়বদ্ধতা গতিকে আপোনাৰ এটা অনুষ্ঠানলৈ মোক নিৰ্বাচিত কৰাৰ কাৰণে মই প্ৰথমে আপোনাক ধন্যবাদ জনাইছিলোঁ জৰিয়তে মই অসমৰ ৰাইজক ধন্যবাদ জনাইছোঁ আৰু আপুনি যিটো প্ৰসংগ উত্থাপন কৰিছে সাম্প্ৰতিক সময়ৰ আটাইতকৈ এইটোৱেই গুৰুত্বপূৰ্ণ বিষয় কাৰণ এই কথাটোৱে চৌবিছৰ নিৰ্বাচনৰ ফলাফলে চাৰিওফালে জোকাৰি গৈছে আৰু মানুহৰ যিটো স্থিতাৱস্থা বা মানুহৰ যিটো চিন্তাধাৰা বা মানুহৰ যিটো চৰ্চা এই গোটেইবিলাক সলনি কৰি পেলাইছে এতিয়া প্ৰশ্নটো হ'ল যে চৌবিছত এক ধৰণৰ উপলব্ধিয়ে কাৰণ আপুনি যদি চাই দেখিব যে দুহেজাৰ চৈধ্য চনত এটা উগ্ৰ জাতীয়তাবাদ উগ্ৰ সাম্প্ৰদায়িক ধৰ্মীয় উন্মাদনা বিভাজনৰ ৰাজনীতি এইবিলাকে তেওঁলোকক অতি সহজে আপুনি কৈছে হিন্দুত্বৰ কথাটো মই অকণমান ব্যাখ্যা কৰিছোঁ গতিকে তেওঁলোকে ক্ষমতালৈ আহিলে আৰু দুহেজাৰ ঊনৈছ চনত কিন্তু দেখা গ'ল যে কি কয় এক ধৰণৰ ভোট বিভাজনেহে তেওঁলোকক সহায় কৰিলে আৰু আমি ইয়াতো দেখিছোঁ আপুনি বেছি ভালকৈ জানিব দীৰ্ঘদিনৰ এগৰাকী আৰক্ষী বিষয়া হিচাপে যে ইয়াৰ নিৰ্বাচনবিলাকত সাধাৰণতে কি হয় ভোট বিভাজনৰ কাৰণে বহুত প্ৰাৰ্থী থিয় কৰে আপুনি যদি দেখি চাই অকণমান কৰিমগঞ্জলৈ যদি এইবাৰ চায় তাত ঊনৈছজন সংখ্যালঘু প্ৰাৰ্থী থিয় কৰিছে তাৰ আঁৰত কোন আছে সেইটো আপোনাৰ সহজেই অনুমীয় তেওঁলোকে এহেজাৰ দুহেজাৰকৈ যদি ভোট লৈ যায় তেতিয়াহ'লে এই অৱস্থাটো হয় ত দুহেজাৰ চৌব্বিছত আপুনি কোনকিয়াইছে আৰু কে আৰ নাৰায়ণৰ কথাও কৈছে তেখেতক মই ব্যক্তিগতভাৱে লগো পাইছিলোঁ যেতিয়া সেইটোৱে কৈছোঁ মনমোহন সিঙৰ দিনত আছিলে মই সাংবাদিক হিচাপে যেতিয়া মানে দুবাৰ তিনিবাৰমান ভ্ৰমণত গৈছিলোঁ প্ৰধানমন্ত্ৰীৰ ভ্ৰমণত সংগীয়ে তেতিয়া তেওঁ এন এছ এ হিচাপে পাইছিলোঁ অত্যন্ত প্ৰখৰ হেৰিয়াৰ মানুহ তেওঁ তেওঁ যিটো কথা উঠাইছে সেইটো মই মানি লৈও কওঁ যে দুহেজাৰ চৈধ্য চনৰ এটা উপলব্ধিয়ে দলবিলাকক কাষ চপাই আনিলে আৰু এই ক্ষেত্ৰত মই সম্পূৰ্ণকৈ নকওঁ কিন্তু এটা ডাঙৰ ভূমিকা পালন কৰিলে ভাৰতবৰ্ষৰ চিভিল ছচাইটি গ্ৰুপবিলাকে আৰু মানুহৰ যিটো সন্ত্ৰাস আৰু মানুহৰ মাজত যিটো ভয় শংকা সৃষ্টি কৰিছিলে তেওঁলোকে মানে এইটো কথা এতিয়া ধৰক মই নক'লেও হ'ব যে নৰেন্দ্ৰ মোদী কাৰণ কেলে নৰেন্দ্ৰ মোদী বুলিয়ে ক'ব লাগিব কাৰণ এই দলটোত আৰু তেতিয়া কোনো বিজেপি বুলি কোনো চৰিত্ৰ নাছিল কোনো লাহে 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 আৰ এছ এছকো তেওঁলোকে অৱজ্ঞা কৰিছিল অকণমান পটভূমিটো মই কৈছোঁ আৰু তাৰপিছত আপোনাৰ তেওঁলোকে এটা সময়ত এনেকুৱা কৰি পেলালে যে মোদী মুদী মুদি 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 কা গাৰেণ্টি মুদি কামুক মুদি কাঠামুক এই কথাবিলাক তেওঁলোকে ভাবি ল'লে যে এই ধৰণে গৈ থাকিব এতিয়া আপুনি ধৰক সংসদতে মই মোৰ অলপমান দিনৰ অভিজ্ঞতাৰ পৰা দেখিছোঁ যে নৰেন্দ্ৰ মোদী খোজ কাতল কথা বতৰা এইবোৰ একেবাৰে ওচৰৰ পৰা দেখিলে আপুনি গম পাই যাব যে সম্পূৰ্ণ গোটেই এজন ডিক্টেটৰ এজন একনায়ক এই কথাটো যে উত্থাপন কৰিলে সংসদত তেখেতৰ যি ভূমিকা সেই ভূমিকাৰ বিষয়ে মই অকণমান আপোনাক এইখিনিতে কৈ পেলাই আপোনাৰ অপিনিয়নটো বিচাৰিব খুজিছোঁ যে আমি যিটো দেখিছোঁ সংসদ মানে কি তাতে বাক বিতণ্ডা হ'ব লাগে আলোচনা হ'ব লাগে তথ্যযুক্ত কথা বিতৰ্ক হ'ব লাগে বিতৰ্ক হ'ব লাগে আৰু চৰকাৰৰ যিবিলাক আঁচনি সেই আলোচনীবিলাক পুংখানুপুংখভাৱে আলোচনা কৰাৰ পিছত সেই আঁচনিবিলাক গ্ৰহণ হ'বনে ৰিজেকশ্যন হ'ব এইটো দিছে তেওঁলোকে ভোট দি পেলাই সিদ্ধান্ত ল'ব চৰকাৰৰ মেজৰিটি আছে সেইটো ঠিক কথা মেজৰিটিৰ অৰ্থ এইটো নহয় যে মাইনৰিটিখিনিক সম্পূৰ্ণ অৱজ্ঞা কৰা যাব এতিয়া ধৰক আপোনাৰ চল্লিছ শতাংশ বা তাতকৈ কম মানুহে এসময়ত বিজেপিক ভোট দিছিলে এইবাৰ অলপ চল্লিছতকৈ এন ডি এ অলপ বেছি পাইছে ইণ্ডিয়া ব্লকেও অলপ চল্লিছৰ ওপৰেই পাইছে সেইফালৰ পৰা মই কৈছোঁ যে প্ৰথমবাৰো তেওঁলোকে সাতত্ৰিছ শতাংশহে পাইছিলে তাৰ পিছৰ বাৰু তেওঁলোকে মোটকৈ চৌৰাল্লিছ পঞ্চল্লিছ শতাংশৰ ভিতৰতে আছিলে তেওঁলোকে বাকী যি চৌ ছাপন্ন শতাংশ মানুহক ৰিপ্ৰেজেণ্ট কৰিছে বিভিন্নজনে তেওঁলোকক সম্পূৰ্ণ অৱজ্ঞা কৰি তেওঁলোকে কিছুমানক ছাছপেণ্ড কৰিছে সংসদ পদ খাৰিজ কৰিছে কিছুমান বিৰোধী শিবিৰৰ মুখ্যমন্ত্ৰীক জিলত ভৰাইছে তাৰ কাৰণে নৰেন্দ্ৰ মোদীক আমি মই যিমান দিনেই দেখিলোঁ কোনো আলোচনা তেওঁ অংশ নলয় আৰু কোনো প্ৰশ্নৰ তেওঁ উত্তৰ নিদিয়ে আৰু তেওঁৱে ভাৰতবৰ্ষৰ প্ৰথম প্ৰধানমন্ত্ৰী যি ইমান বছৰে দহ বছৰে কোনো সংবাদমেল অনুষ্ঠিত কৰা নাই কেতিয়াবা নিজৰ সংবাদ মোদীপন্থী বা তেওঁ ভালপোৱা দুই এজন সাংবাদিকৰ কাৰণে ক'বলগীয়া হৈছে পৰিস্থিতি এইটো বেলেগ এইবাৰ তাৰ আগতে এইটোও নাছিলে গতিকে কাৰণ কেলৈ তেওঁ এটা এজেণ্ডা যিটো আছিলে বিজেপিৰ বা মোদীৰ সেই এজেণ্ডামতে আপুনি এটা শব্দ কৈয়ে গৈছে অলপ আগতে যে এই যিটো মেডিয়া তথাকথিত মেইন ষ্ট্ৰীম মেডিয়া তেওঁলোকে মই তথাকথিত বুলিয়ে কৈছোঁ নেশ্যনেল মেডিয়া মোটামুটি গুডি মেডিয়া বুলি যিটো বিখ্যাত বিখ্যাত তেওঁলোকে তেওঁলোকৰ এজেণ্ডামতে কাম কৰিয়ে আছে গতিকে তেওঁ আৰু সুকীয়াকৈ এইটো কৰিবলগীয়া একো নাই গতিকে ৰাহুল গান্ধীৰ বা বিৰোধী পক্ষৰ ভাৱমূৰ্তি ধ্বংস কৰিবৰ কাৰণে বিনষ্ট কৰিবৰ কাৰণে তেওঁলোকে হাজাৰ হাজাৰ কোটি টকা খৰচ কৰিছে আৰু তেওঁলোকে যি হাজাৰ হাজাৰ কোটি টকা খৰচ কৰিলে চৰকাৰ ভাঙিলে মানুহ কিনিলে অত্যাচাৰ কৰিলে টকাবোৰ কৈ এতিয়া ওলাই গ'ল আপোনাৰ ইলেক্ট্ৰেল বণ্ডৰ কথা চুপ্ৰিম ক'ৰ্টত ওলাই গ'ল ফাষ্ট হৈ গ'ল এতিয়া আপুনি সংসদৰ কথাটো যিটো কৈছে মই এইটোৱে কৈছোঁ যে এসময়ত আমি শুনিছিলোঁ যে জৱাহৰলাল নেহৰুৰ দৰে এগৰাকী তেওঁটো আৰু বহুত ডাঙৰ বুদ্ধিজীৱীও এগৰাকী পলিটিচিয়ানেই নহয় তেওঁ আহি আলোচনাবিলাক যেতিয়া ভাল ভাল আলোচনা হৈছিল তেওঁ বহি লৈ শুনিছিল আৰু তেওঁ এবাৰ তেনেকুৱা আলোচনা শুনি অটল বিহাৰী বাজপেয়ী হিন্দীত ভাষণ দিছিলে আৰু তেওঁ ভাষণটো গোটেই শুনাৰ পিছত কৈছিলে যে তুমি এদিন প্ৰধানমন্ত্ৰী হ'ব মানে সেই পৰিৱেশ এটা আছিলে গতিকে তাৰপিছত প্ৰধানমন্ত্ৰীয়ে উত্তৰ দিছিলে আজিলৈকে প্ৰধানমন্ত্ৰীয়ে কোনো কথাত উত্তৰ দিয়া দেখা নাই কোনো কথাতে তেওঁ কোনো ডিবেটত তেওঁ অংশগ্ৰহণ কৰা নানকি তেওঁ নগৈছিলেই এতিয়া তেওঁ অলপ কেতিয়াবা তেওঁ সেই যিটো কাম থাকে ক'বলগীয়া হয় কাৰোবাক আদৰণি জনাবলগীয়া হয় তেতিয়া তেওঁ যায় মানে সংসদলৈ লোকসভালৈ যায় বা ৰাজ্যসভালৈ যায় এতিয়া চৌবিছত আপোনাৰ যিটো আমি আগৰ প্ৰসংগলৈ উভতি যাওঁ যে সংসদতটো তেওঁলোকে বিৰোধী কণ্ঠক একেবাৰে নিচিন্ন কৰিবৰ কাৰণে কি কৰা নাই সেই হিচাপে যদি আমি আজি ইলেকশ্যন কমিশ্যনৰ কথা কওঁ ই ডিৰ কথা কওঁ চি বি আইৰ কথা কওঁ ইনকাম টেক্সৰ কথা কওঁ বিৰোধী মানে শেষ কৰিবৰ কাৰণে লগতে কিন্তু এই পাৰ্লিয়ামেণ্টৰ কথা ক'ব লাগিব যে পাৰ্লিয়ামেণ্টৰ যিটো ডিগনিটি পাৰ্লিয়ামেণ্টৰ যিটো মৰ্যাদা যিটো গৰিমা সেইটো সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছে এতিয়া লোকসভাত ওম বিৰলা সেই মানুহজনক পাতি থৈছে তেওঁ প্ৰধানমন্ত্ৰীৰ মুখলৈ চাই ক'বলগীয়া হয় কথা তেওঁ তেওঁলোকক এজেণ্ডা তেওঁলোকক সন্তুষ্ট কৰিবলৈ কামটো কৰিবলগীয়া হয় যিটো কথাই আলোচনা হয় যে সোমনাথ চেটাৰ্জী পি এ চাংমা এইবোৰ বহুত তেনেকুৱা নাম আছে যিসকলে মানে আপোনাৰ কথাৰ পৰা যিটো মই বুজি পাইছো মোদী এনে এজন বিশেষ ব্যক্তি যিজনৰ মাজত আনৰ প্ৰতি যিটো সন্মান কৰিবলগীয়া সন্মানৰ কথাটো ইনষ্টিটিউচনবিলাকৰ প্ৰতি যি ৰেচপেক্ট চাওক ডিক্টেটৰ বুলি ক'লে সেইটোৱেই সেইটো আপুনি এজন ডিক্টেটৰে যেতিয়া ক'ব পাৰে যে মই ভগৱানৰ দূত সেইটো ডিক্টেটৰ এজনেহে ক'ব পাৰে ভাৰতবৰ্ষৰ নিচিনা দেশ এইটো হিটলাৰে কৈছিলে আপুনিতো পঢ়া শুনা মানুহ হিটলাৰে কোৱা লাইনটোৰ লগত একেবাৰে মিলে গতিকে তেওঁ এজন মানুহে মই কেতিয়াবা কৈছে মই ইমানলৈকে পঢ়িছিলোঁ মই স্কুল যোৱাই নাই মই কৈছিলে মই চাহৰ দোকান দিছিলোঁ তো এতিয়া চাহৰ দোকান ষ্টেচন নাছিলেই তাৰপিছত তেওঁ ইউনিভাৰ্চিটিত চাৰ্টিফিকেট বিচাৰি বিচাৰি বহুতে গৈছিলে তাত তলা লগাই দিলে ইউনিভাৰ্চিটি অথৰিটিয়ে গতিকে তেওঁ আৰু মই পঁচিছ বছৰ ভিক্ষা কৰি খাইছিলোঁ এইবোৰ কথা তেওঁ কৈছে কিন্তু ক'তো সং মানে এটা বিসং বিসংগতি গোটেই কথাবিলাকৰ কোনো মিল নাই গতিকে সেইজন মানুহে এতিয়া কি কৰে আঠ হাজাৰ টকীয়া প্লেনত ঘূৰে তাতে গোটেই মডাৰ্ণ ফেচিলিটি চব আছে আপুনি জানে তাত তেওঁ আঢ়ৈ কোটি টকীয়া গাড়ীত তেওঁ ঘূৰে তেওঁ দেৰ কোটি টকীয়া চাংলাছ পিন্ধে ডেৰ লাখ টকীয়া প্লেন লয় দিনটোত চাৰিবাৰ ড্ৰেছ সলনি কৰে এইটো মেঘালয় মেনিয়া বুলি যিটো আপুনি জানে এইটো বস্তু দেখা যায় তেওঁৰ মাজত মোৰ প্ৰশ্নটো নহয় মই এইটো এটমান শেষ কৰি লওঁ এইটোৱেই যে এটা কথা তেওঁ আপুনি কে নাৰায়ণৰ কথা কৈ কৈছিলে যে বিৰোধী দলে যিমান কৰিব লাগিছিলে সিমান কিন্তু মই খিনিতে ক'ম যে হয় মই এইটো কথা মানো যে বিৰোধী দলবিলাকে আগতেই অলপ এক লগ হৈ ভোট বিভাজন নোহোৱাৰ স্বাৰ্থত যদি আসন বুজাবুজিটো সোনকালে অলপ কৰিব পাৰিলেহেঁতেন তেতিয়াহ'লে আজি ফলাফলটো কিন্তু বেলেগ হ'লহেঁতেন তৎসত্ব আকৌ এইটোওতো ক'ব লাগিব যে এই বিৰোধী কি কৰিছিলে ই দি পঠিয়াই দিছে আপুনিয়ে ক'লে যে দুগৰাকী মুখ্যমন্ত্ৰীক কোনো কাৰণ এভিডেঞ্চ নোহোৱাকৈ জেললৈ লৈ গুচি গৈছে গতিকে তেওঁলোকে কথাই প্ৰতি ই দি কথাই পঠিয়াই দি অজিত পাৱাৰ অৱস্থা আজি কি সেইটো ই ডি ভয়ত আপোনাৰ প্ৰফুল্ল পেটেলৰ অৱস্থা কি আপোনাৰ এইটো কি কয় অশোক চাৱানৰ অৱস্থা কি এই ৱাশ্বিং মেচিনৰ যিটো কথা মানে আজি সত্তৰ কোটি টকাৰ সত্তৰ হেজাৰ কোটি টকাৰ দুৰ্নীতিৰ কাৰণে জেললৈ যাব লাগে বুলি কৈ দিয়া মানুহজনে তাৰ দুদিনৰ পিছত তেওঁ ক বিজেপিত জইন কৰে তেওঁক উপ মুখ্যমন্ত্ৰী পাতিছে এই কথাবিলাক আছে কিন্তু তৎসত্বেও আপুনি ক'ব লাগিব যে ইলেকশ্যন কমিশ্যন চি বি আই চি ই ডি এইবোৰ সকলো তেওঁলোকৰ পক্ষত তেওঁলোকে মানে পক্ষতে নহয় বিজেপিৰ একো একোটা শাখাৰ দৰে কাম কৰিছে তাৰপিছতো ফ্ৰিজ কৰিছে আপোনাৰ একাউণ্ট কংগ্ৰেছৰ একাউণ্ট নোহোৱাকৈ সেইকাৰণে আনিব আপুনি আনিব কিন্তু মই এইটো কৈছোঁ তৎসত্বেও ইমান বাধাৰ মাজতো যে বিৰোধীক এটা গঢ়ি উঠিলে কৈছিলে যে বিৰোধীয়ে এই যে মই এম কে নাৰায়ণৰ কথাটো নিকি আইছিলো সেইটো আছিলে যে বিৰোধীক এই সুবিধাটো ভাৰতৰ জনগণে দিব খুজিছিলে কিন্তু তেখেতসকলে একত্ৰিত নোহোৱাৰ কাৰণে ভাবো যে একেবাৰে এটা ডাঙৰ মোৰ সৰু তেওঁৰ তুলনাত মই একোৱেই নহয় কিন্তু মই এইটো ক'ম মোৰ অভিজ্ঞতাৰ পৰা যে ইমান সাংঘাতিক ডাঙৰ মহাজোঁট এটা হ'ব সেইটো আপুনি আশা কৰিব নোৱাৰে কিন্তু মহাযুদ্ধ নহ'লেও তেনেকুৱা নহ'লেও কিন্তু য'তটো হৈছে আজি মহাৰাষ্ট্ৰত হৈছে বিহাৰত আপোনাৰ তেওঁলোকৰ কিছুমান তেখেতে যিটো কথা কৈছিল ঊনৈছশ সাতসত্তৰ চনৰ কথাটো ক'বতে আগৰ কথা কিন্তু সাতসত্তৰ চনত একেবাৰে কম সময়ৰ ভিতৰত প্ৰায় পোন্ধৰ দিনৰ ভিতৰত বিৰোধী ঐক্য এটা হৈছিলে গোটেই বিৰোধী দলবোৰ এক লগ হৈ ইন্দিৰা গান্ধীৰ বিৰুদ্ধে যুদ্ধত অৱতীৰ্ণ হৈছিলে তেতিয়া অটল বিহাৰী বাজপেয়ী ইহঁতো আছিলে আৰু তাৰে ফল তেওঁলোকে পাইছিলে পাইছিল ভাৰতৰ জনসাধাৰণেও পাইছিলে মোৰ ভালকৈ মনত আছে আপোনাৰ নিশ্চয় ভালকৈ মনত আছে তেতিয়া ৰেডিঅ'ত ওলাইছিলে যিবিলাক বাতৰি আপোনাৰ নহয় চ মই কওঁ যে তেতিয়া এটা ডিক্লেয়াৰ্ড ইমাৰ্জেঞ্চি জৰুৰী অৱস্থা এটা ঘোষণা কৰিছিলে আৰু অত্যাচাৰটো দেখাদেখিকৈ হৈছিলে কিন্তু এতিয়াতো অঘোষিত এটা জৰুৰী অৱস্থা আপোনাকতো দেখাকৈ একো নাই গণতন্ত্ৰ কথাই কৈ আছে তেওঁ মোৰ দুৱাই তাত প্ৰৱেশ কৰিছে কিন্তু সংসদত আপুনি যদি গণতন্ত্ৰ বুলি কয় সংখ্যাৰ কথাটো প্ৰথম আহিব সংখ্যাৰে কথা তেওঁলোকে সংখ্যা লৈ পেলাই গণতন্ত্ৰ কি ধৰণে হত্যা কৰিছে এইটো বহুত ডাঙৰ কথা গতিকে তেওঁলোকে সন্ত্ৰাস সৃষ্টি কৰিছে এটা সময়ত আপুনি নিজেই নিশ্চয় দেখিছে যে ককায়েক ভায়েকেও কথা পাতিবলৈ ভয় কৰা হ'ল ইফালে সিফালে চাবলগীয়া হ'ল হয় ড্ৰয়িং ৰুমত মানুহে বহি ইফালে সিফালে চাই ল'ব এনেকুৱা অসমত কৈছোঁ মই এনেকুৱা এটা সন্ত্ৰাস সৃষ্টি কৰা হ'ল গতিকে এই পটভূমি আৰু সেই সাতসত্তৰ পটভূমি একেই নাছিলে কিন্তু পিছলৈ লাহে লাহে যেতিয়া বিৰোধী দলবোৰে উপলব্ধি কৰিলে যে আমাক ই ধ্বংস কৰি পেলাব মোদীয়ে আমাক আৰু বাচি থাকিবলৈ নিদিব তেতিয়া আহি মিল হ'ল আচ্ছা আৰু এটা কথা মোৰ এইখিনিতে প্ৰসংগ কমে আপোনাৰ কথাৰ পৰাই টানি আনি মই ক'ব খুজিছোঁ যে এটা নেৰেটিভ এতিয়াও চলি আছে যে ৰাহুল গান্ধীয়ে হওক বা মমতা বেনাৰ্জীয়ে হওক লাগিলে আপোনাৰ অখিলেশ যা যাদৱেই হওক ষ্টেলিন হওক শাৰদ পাৱাৰ হওক তেওঁলোকৰ কোনো এজনে মোদীক প্ৰত্যক্ষভাৱে প্ৰত্যাহ্বান দিব পৰা অৱস্থা তেওঁলোক কোনোজনে অহা নাই এইটো এটা নেৰেটিভ চলিছে আৰু এইটো এটা ডাঙৰ ড্ৰবেক অপজিশ্যনৰ ক্ষেত্ৰত যে তেওঁলোকে এজনক প্ৰজেক্ট কৰিব পৰা নাই আপুনি যদি মনত আছে আপোনাৰ নিশ্চয় মনত আছে আপুনি নিজে সাংসদ যেতিয়া এই ইণ্ডিয়া ব্লকটো যেতিয়া গঠন হৈ আছিল তাৰ অলপ দিনৰ পিছৰে পৰা আৰম্ভণিৰ পৰাই দেখা গ'ল যে প্ৰথমতে যিটো উৎসাহ লৈ তেওঁলোক গৈছিলে সেই উৎসাহটো প্ৰায় লগে লগেই কমি গ'ল আৰু তেওঁলোকৰ মাজতে ডিচেনশ্যন হ'বলৈ ধৰিলে শেষত গৈ পেলাই এনেকুৱা দেখা গ'ল যে কোন প্ৰধানমন্ত্ৰী ফেচ হ'ব এইটো লৈ তেওঁলোকৰ মাজত এটা বাক বিতণ্ডা মনোমালিন্যৰ সৃষ্টি হ'ল যাৰ ফলত আমি বাহিৰৰ পৰা চাই থকা মানুহ হিচাপে কৈছোঁ যাৰ ফলত শেষত গৈ তেওঁলোকে একত্ৰিত হৈ পেলাই এটা ফৰ্ছ হিচাপে ভাজপাৰ সন্মুখত থিয় হ'ব নোৱাৰিলে যদি থিয় হ'ব পাৰিলেহেঁতেন এইটো মই নিসন্দেহে আপুনিও নিঃসন্দে যে আজি আপোনালোকে নহয় এইটো মই একম যে মই এইকাৰণে কৈছোঁ যে এটা সাংঘাতিক মহাজোঁট হ'ব বুজাবুজি হ'ব বিৰোধী দলবিলাকত তেনেকুৱা এটা নৰেন্দ্ৰ মোদীয়ে যিধৰণে দলটো পৰিচালিত কৰিছে এজন ডিক্টেটৰে যিধৰণে দল পৰিচালিত কৰে সেইটোৰ লগত ইটো এটা পাৰ্থক্য আছে গতিকে সেইটো বৰ এটা সম্ভৱো নহয় তেনেকুৱা কৰি পেলাব কাৰণে আৰু আপুনি চাওক আজি উত্তৰ প্ৰদেশ য'ত তেওঁলোকৰ ঘাটী তাত কিন্তু নৰে হেৰিয়ে অখিলেশ যাদৱ আৰু কি কয় ৰাহুল গান্ধীৰ যিটো কম্বিনেশ্যন দুয়োজনে একেলগে ওলোৱাৰ কাৰণে মানুহক প্ৰত্যয় নিয়াব পাৰিলে সকলো দলিত পিছপৰা শ্ৰেণী মুছলমান সকলো সম্প্ৰদায়ে মিলি পেলাই তেওঁলোকক ভোটদান কৰিলে গোটেই কোনেও নভবা কথা এটা ঘটি গ'ল ইউ পিত গতিকে আপোনাৰ কথাটো মই মানি লওঁ কিন্তু এইটো ঠিক যে তেওঁলোকে প্ৰধানমন্ত্ৰী এজন প্ৰজেক্ট কৰি দিয়াত বিৰোধী কিছু অসুবিধা আছে আৰু এইটো যদি আজি সিদিনালৈকেতো নৰেন্দ্ৰ মোদীৰ মুখত কেতিয়াবা আপুনি হেৰি শুনিছিলে নেকি এইটো কি বুলি কয় এন ডি এ গভৰ্ণমেণ্টৰ কথা শুনিছিলে নেকি প্ৰথম সিদিনাখন বক্তৃতা দিওঁতে তেওঁ ঊনৈছবাৰ নাম লৈছে অকল মুদীময় হৈ গৈছিলে যিটো কাৰণে আৰ এছ এছ ক্ষুণ হৈছে গতিকে আপোনাৰ তেওঁলোকৰ কাৰণে কিছুমান অসুবিধাও আছিলে এজন প্ৰধানমন্ত্ৰী কৈ দিয়াটো কাৰণ তেতিয়াহ'লে আগতেই সকলোৱে আপুনি জানে যে ৰাজনীতিত এটা উচ্চাকাংক্ষা থাকে ইজনে ভাবি লয় মই হ'ব পাৰোঁ সিজনে মই হ'ব কিন্তু মোদীৰ সন্মুখলৈ আহি প্ৰত্যাহ্বান জনোৱাত মই প্ৰথম নাম ল'ব লাগিব ৰাহুল গান্ধীৰ কাৰণ ৰাহুল গান্ধী খুব অনেষ্ট আৰু ষ্ট্ৰেইট ফৰৱাৰ্ড এজন ৰাজনীতিবিদ হিচাপে তেওঁ নিজক প্ৰতিষ্ঠা কৰিছে ইতিমধ্যে আৰু তেওঁক ভাৱমূৰ্তি বিনষ্ট কৰিবৰ কাৰণে পাপু তাপু কৈ কিমান টকা খৰচ কৰিলে কিন্তু তেওঁ নিজে এষাৰো মাত নামাতিলে তেওঁ পঢ়া শুনা বিষয়েতো কওঁতেও তেওঁকো মাত নামাতিলে কিন্তু তেওঁ এতিয়া বাহিৰৰ বিশ্ববিদ্যালয়ত তেওঁক যেতিয়া বক্তৃতা দিবলৈ মাতিলে বহুতে ইণ্টাৰভিউ ল'লে আৰু এইখিনিতে মই আপোনাক নক'লে সময় দিলে মই ভাল পাম সেইটো হ'ল যে ৰাহুল গান্ধীয়ে যিটো যাত্ৰা কৰিলে এই ভাৰত জোৰ যাত্ৰা যিটো কৰিলে এইটোৱে মই ভাবোঁ মই তাত নিজেও গৈ পেলাই তেলেংগানাত অংশগ্ৰহণ কৰিছিলোঁ তেওঁক লগ পাই কথাও পাতিছিলোঁ সেইটোৱে কিন্তু গোটেই ভাৰতবৰ্ষৰ মানুহৰ মাজত এটা আলোড়ন সৃষ্টি কৰিলে আলোড়নে নহয় মানুহৰ মনত যিটো ভয় আছিলে মই যিটো অলপ আগতে কৈছিলোঁ সন্ত্ৰাস যিটো সৃষ্টি কৰিছিলে তেওঁলোকে সেইটোৰ পৰা তেওঁলোক বহুত মানুহে মুক্তি পালে মানে মানুহ ওলাই আহিবলৈ সাহস পালে গতিকে ৰাহুল গান্ধীয়ে সেইটো এটা বৰ ডাঙৰ অৱদান পৰৱৰ্তী পৰ্যায়ত তেওঁ মণিপুৰৰ পৰা বৰ চিগনিফিকেণ্ট আজি মণিপুৰতে প্ৰধানমন্ত্ৰীয়ে মাত এষাৰ নেমাতিলে অহাটো বাদেই তাৰ ফলো পাইছে ফলো পালে মই সেইকাৰণে কৈছোঁ আজি আমি লোকসভাত আমাৰ এশ ছয়চল্লিছজন পঞ্চাছজন সাংসদক উলিয়াই দিলে দুইটা মিলি তাৰপিছত ময়ো আছিলোঁ সেইটোতে মোৰ মানে না নোলালে মোকো নেখেদিলে মোৰ খুব বেয়া লাগিলেহেঁতেন তাৰ আগতেও মই এবাৰ বহিষ্কৃত হৈছোঁ যি নহওক সেই আমি কিমান যুঁজিলোঁ তথাপিও মণিপুৰৰ ওপৰত এষাৰ মাত নেমাতিলে এটা আলোচনা নকৰিলে আৰু ৰাহুল গান্ধীক আপুনি অলপ আগতে যিটো ওলাইছে যে সংসদত কি কয় আপোনাৰ খাৰিজ কৰিলে খালিজ কৰিলে মানে কাৰ কাৰণে আদানীৰ নাম লোৱাৰ কাৰণে আদানী এক্সপাঞ্চ কৰিলে সেইকাৰণে মই কৈছোঁ যে সংসদ ৰক্ষা পৰিব যদি স্পীকাৰগৰাকী এতিয়া যিটো স্পীকাৰৰ ৰাজনীতি হৈছে সেইটো যদি ঠিক নহয় আৰু আপোনাৰ এই কথাটোত মই একমত হৈও কৈছোঁ যে বিৰোধী পক্ষই হয়তো উপলব্ধি কৰি কৰি লাহে লাহে তেনেকুৱা এটা কৰিব লাগিব আৰু এইবাৰ কংগ্ৰেছে আপুনি চাওক পঁচপন্নখন আসনৰ পৰা এশ তিনিখন আহি পাইছে নিৰান্নব্বৈখন হয় আৰু তিনিজনে যোগদান কৰিছে গতিকে এইটো এটা সাংঘাতিক মানে ৰাহুল গান্ধীৰ কৃতকাৰ্যতা বুলি মই ভাবোঁ নাই নিঃসন্দেহে এইটো আমি স্বীকাৰ কৰিব লাগিব যে ইমানখিনি অসুবিধাৰ মাজতো তেওঁলোকক ইলেকশ্যনৰ সময়তেই একাউণ্টছখিনি বন্ধ কৰি দিয়া হ'ল এইটো যে ছুপ্ৰিম কোৰ্টে সৌভাগ্যৱশতঃ তেওঁলোকক বচালে যে তেওঁলোকে একাউণ্টকেইটা অপাৰেট কৰিব পাৰিব এতিয়া কথা হ'ল কি দুহেজাৰ ছাব্বিছৰ মই এই ঘট কথাটো উনুকিয়াইছিলোঁ আৰম্ভণিতে যে দুহেজাৰ ছাব্বিছত ৰাইজৰ ইলেকশ্যন কিছুমান আছে ৰাজ্যবিলাক যিবিলাক অসম ধৰক তামিলনাডু ইত্যাদি তামিলনাডুত বাৰু ইমান অসুবিধা নাই কিন্তু অসমত বিৰোধী পক্ষৰ কাৰণে যথেষ্ট প্ৰত্যাহ্বান আছে বিশেষকৈ বৰ্তমানৰ যিটো চৰকাৰ চলি আছে সেই চৰকাৰে অসমত এক ধৰণৰ খোপনি পুতি লৈছে তেওঁলোকৰ বিভিন্ন আঁচনি হিতাধিকাৰীৰ পৰা আৰম্ভ কৰি আৰু সবতকৈ ডাঙৰ কথা সাম্প্ৰদায়িকতাবাদৰ যিটো ৰাজনীতি যিটো ৰাজনীতি আমাৰ যিটো সংখ্যালঘু সম্প্ৰদায় সেইটোৱে প্ৰথমবাৰৰ কাৰণে অসমত এটা চৰম আঘাত তেওঁলোকে দিলে কংগ্ৰেছৰ প্ৰাৰ্থী ৰফিবুল হুছেইনক দহ লাখতকৈ অধিক ভোটত জিকায় ধুবুৰী সমষ্টিৰ পৰা সংখ্যালঘুসকলে প্ৰমাণ কৰিলে যে সাম্প্ৰদায়িক ৰাজনীতি আৰু বেছিদিন নচলিব কিন্তু যিটো আমি সংখ্যাগৰিষ্ঠ জনগোষ্ঠী আছে আমি যাক হিন্দু অসমীয়া বুলি কওঁ বা হিন্দু অন্যান্য যিবিলাক সম্প্ৰদায় আছে তেওঁলোকৰ মাজত কিন্তু এতিয়াও এই সাম্প্ৰদায়িকতা ৰাজনীতিটো মই আছে বুলি ভাবিম প্ৰভাৱটো আছে বুলি ভাবিম এইটো নোহোৱা নকৰিলে আপোনালোকে দুহেজাৰ ছাব্বিছ চনত যিটো ভাবি আছে যিটো আমি আশা কৰি আছোঁ যিটো এটা পৰিৱৰ্তন হ'ব লাগে সেই পৰিৱৰ্তন হয়তো ইমান সম্ভৱ নহ'ব এইকাৰণে আপোনালোকে এইটো বন্ধ কৰিবৰ কাৰণে আপোনালোকৰ লেভেলত বা কংগ্ৰেছৰ লেভেলতে কওক বা ৰাহুল গান্ধীৰ লেভেলতেই কওক তেওঁলোকে কি ধৰণৰ ষ্ট্ৰেটেজি লৈছে মই যিটো আপোনাক কৈছিলোঁ যে দুহেজাৰ ছাব্বিছ যথেষ্ট গুৰুত্বপূৰ্ণ এতিয়া চাবলৈ গ'লে উত্তৰ পূবত অসমক আৰু ত্ৰিপুৰাক বাদ দি মই অৰুণাচলৰ কথাটো এফাল দিয়ে কৰি থৈছোঁ কাৰণ তেওঁলোকৰ মই ক'লে হয়তো কথাটো বেয়া হ'ব নকওঁ পাব্লিকলি তেওঁলোকেতো আমাৰ ফালে আহিবও পাৰে আপোনালোকে গতিকে মই অসম আৰু ত্ৰিপুৰাক বাদ দি এতিয়া ধৰক এটা আহি গ'ল নহয় দুহেজাৰ চৌব্বিছত অসমকা ত্ৰিপুৰাক বাদ দি বুলি মই কৈছোঁ এইকাৰণে যে অসমত তেওঁলোকে এঘাৰখন আসন পাইছে ত্ৰিপুৰাটো পাইছে গতিকে বাকীখনৰ কিন্তু তেওঁলোকে সুবিধা কৰিব নোৱাৰে আপুনি হয় সেইটো আপুনি অতি খুব অতি প্ৰাসংগিক কথা এটা কৈছে গুৰুত্বপূৰ্ণ বিষয় যিটো এতিয়া চাওক সন্মুখত আছে হাৰিয়ানাৰ নিৰ্বাচন মহাৰাষ্ট্ৰ নিৰ্বাচন মহাৰাষ্ট্ৰত আজিৰ তাৰিখৰ নিৰ্বাচন হ'লে বিজেপি একেবাৰে নিচিহ্ন হৈ যাব তেনেকুৱা কোনো ফেচ নাই আৰু এইখিনিতে মই কৈ যাওঁ যে নৰেন্দ্ৰ মোদী যিখন মুখ দেখুৱাই পেলাই নিৰ্বাচনী সেইটো কথা আৰ এছ এছৰ অৰ্গেনাইজাৰতে লিখিছে আমি ক'লেতো বেয়াই বহুতে গালিয়ে পাৰিব এই ছ'চিয়েল মিডিয়াত বিজেপিৰ তেওঁক কৈছে যে তেওঁক মুখ দেখুৱাই তেওঁক ফেচ কৰি লৈ পেলাই আৰু নিৰ্বাচন জিকা সম্ভৱ নহয় আৰু এইবাৰ প্ৰমাণেই হৈ গ'ল নৰেন্দ্ৰ মোদীয়ে যে এতিয়া কোনো ভোট গোটাব নোৱাৰে এইটো কথা প্ৰমাণ হৈ গ'ল কাৰণ তেওঁ শেষৰ ফালে ইমান এক ধৰণৰ বলিয়ালিয়ে কৰিলে যে মংগলসূত্ৰৰ কথা ক'লে গৰুৰ কথা ক'লে মাতনৰ কথা ক'লে কিবা কিবি ক'লে আৰু আটাইতকৈ ডাঙৰ কথা যে তেওঁ বানাৰসী সমষ্টিত আপোনাৰ বেনাৰসত তেওঁ ডেৰ লাখ মাত্ৰ ভোটত জয়ী আৰু তাকো ইলেকশ্যন কমিশ্যনৰ ভূমিকা লৈ পেলাই বিতৰ্ক হৈছে হোৱেৰে এইখন ইউ পি টে আপোনাৰ ৰাহুল গান্ধীয়ে কিমান লাখ ভূতত জয়ী হৈছে স্মৃতি ইৰাণী এগৰাকী অনেষ্ট সাধাৰণ কৰ্মী হাতত পৰাজয় হৈছে গতিকে মই ভাবোঁ যে সাম্প্ৰদায়িকতাটো তেওঁলোকৰ কিন্তু এইবাৰ কাম নকৰিলে কাৰণ চব আপুনি অযোধ্যাতে গোটেই ৰামক লৈ তলপাহাৰ লাগিছিলে মইও গৈছিলোঁ দুমাহমানৰ আগতে তাত যিটো অত্যাচাৰ হৈছে তাত যিধৰণে গুজৰাটী বনিয়ে আহি মাটিবোৰ দখল কৰিছে ব্যৱসায় কৰিছে আপুনি আচৰিত হ'ব তেতিয়াই মানুহৰ মই আচৰিত গতিকে আৰু ইউ পি টো একেটা ধৰক বুলদজাৰ কথা আমুক কথা তামুক কথা গতিকে অসমত আপুনি এটা খুব গুৰুত্বপূৰ্ণ কথা কৈছে যে অসম আনৰ লগত নিমিলে ইয়াত বহুদাবিভক্ত এখন সমাজ বহুত জাতি জনগোষ্ঠীৰ এখন ঠাই ইয়াৰ বহু নেতৃত্বৰ বিফলতাহে আচলতে মূল তাৰ কাৰণে দায়ী যিটো বিজেপিয়ে সুবিধা লৈছে আজি হিমন্ত বিশ্ব শৰ্মা মানে এনেকুৱা এজন নেতা যে তেওঁৰ কুটবুদ্ধিত মানে আটাইতকৈ এক নম্বৰ আৰু তেওঁ কোনো ধৰণৰ সততা ৰাজনীতিত সততা বা এনেকুৱা কথাত তেওঁ মানে বিশ্বাসো নকৰে তেওঁ সেইবোৰ নায়ো তেওঁক অসমখন বিক্ৰী কৰি হ'লেও বা অসমৰ স্বাৰ্থ সম্পূৰ্ণ জ্বলাঞ্জলি দি তেওঁক কেৱল ক্ষমতা লাগে আৰু সেইকাৰণে দেখিছোঁ আমি জাতীয়তাবাদী সংগঠনবোৰ আপুনি লক্ষ্য কৰিছে কি ধৰণে তেওঁ এফালৰ পৰা মেনেজ কৰি আহিছে গতিকে এইটো আপুনি খুব ডাঙৰ কথা কৈছে যে ইয়াত এই আমাৰ এইখন সমাজত বহুধাবিভক সমাজখনত এইটো কাম কৰাটো বৰ সহজ নহ'ব যদি আজিয়েই মই অনুভৱ কৰোঁ যে কংগ্ৰেছ নেতৃত্বই মইতো আৰু কংগ্ৰেছী নহয় মই এটা তেওঁলোকৰ লগত আছোঁ বা ইউনীটি বিচাৰিছোঁ অঁ শিবিৰক কিন্তু তেওঁলোকে আজিয়েই ইয়াৰ পৰিকল্পনা গ্ৰহণ কৰিব লাগিব সেইকাৰণে আপোনাৰ প্ৰশ্নটো অতি প্ৰাসংগিক আৰু মই এটা কথা উনুকিয়াই দিব খুজিছোঁ যদি আজি গোটেই মানুহবিলাকে এই কথাটোত মানে হেৰি হয় অসমীয়া মধ্যবিত্ত মানুহ আটাইতকৈ ডাঙৰ কথা শিক্ষিত মানুহ শিক্ষক প্ৰফেচৰ যিবিলাকে আজিকালি বহুত দৰমহা পায় সমাজৰ পৰা এটা সময়ত সমাজত তেওঁলোকৰ যিটো ভূমিকা আছিলে আজি আপুনি নাই নিশ্চয় এইটো মানি ল'ব হয় তেওঁলোকে নিজৰ দৰমহা পাতি বাঢ়ি মেলি এনেকুৱা এটা অৱস্থাত তেওঁলোক আছে যে এই কথাবিলাকে তেওঁলোকে আওকাণ কৰে গতিকে আজি চাৰিওফালে আৰু হিতাধিকাৰী এই যে ঋণ লৈ ডেৰ লক্ষ কোটি টকা ঋণ লৈ পেলাই আজি হিতাধিকাৰী সৃষ্টি কৰিছে এইবোৰ ভোট বেংক হিচাপে তেওঁলোকে যে কৰিছে সেইটো কিন্তু এটা সময়ত নাথাকিবগৈ বুলি মোৰ ধাৰণা হয় কেলৈ চাওক আপুনি যোৰহাটলৈ চাওক যোৰহাটৰ দহটা সমষ্টি তেওঁ ইয়াত ধুবুৰীৰ কথা ক'লে হিমন্ত বিশ্ব শৰ্মাই অশিনী অশিনী সংকেত বুলি ক'লে কথা আগদিনা তেওঁতো ডাঙৰ দুখ হ'ল ধুবুৰীত কাৰণ তেওঁৰ যিটো ধৰ্মীয় মেৰুকৰণ কৰিবৰ কাৰণে যিজন সাধাৰণ মানুহ আছিলে বাৰু আপুনি আহিলে মই আকৌ ক'ম সেই মানুহজনে ডাঙৰ পৰাজয় ঘটিলে আটাইতকৈ আমি এটা অনুমান কৰিছিলোঁ চাওক আপোনাক কিন্তু তথ্য এটা দিওঁ যে বিৰোধী ৰাজনৈতিক অক অসমত যেতিয়া গঢ়ি উঠে অখিল গগৈ লুৰিণজ্যোতি আমি ভূপেন বৰাই ভূপেন বৰাই এটা খুব দৃঢ়স্থিতি ল'লে ক'বই লাগিব এ আই ডি এফৰ ক্ষেত্ৰত আমিও কিন্তু সকলোৱে যদি দৃঢ়স্থিতি এটা নল'লোহেঁতেন কাৰণ তেওঁ শাৰদ পাৱাৰক লগ ধৰিব গৈছিলে তেওঁ ছোনিয়া গান্ধীক লগ ধৰিব গৈছিলে নীতিশ কুমাৰ আমি ইয়াত এটা দৃঢ়স্থিতি ল'লোঁ এইকাৰণে আমি বহুত মুছলিম মানুহৰ শিক্ষিত মানুহৰ লগতো কথা পাতি সাধাৰণ মানুহৰ লগতো কথা পাতি গম পালোঁ যে তেওঁক এ আই ডি এফ দলটো বিজেপিৰ বি টিম হিচাপে মানুহে ইতিমধ্যে বিচাৰিবলৈ আৰম্ভ কৰিছে আপোনাক খুব হেৰি লাগিছে যেন পাইছোঁ মই নাই ঠিক আছে একো নাই মই এইখিনিত ল'ম এইটো এইটো হ'ল কি যোৰহাটত দহটা সমষ্টিত নটা সমষ্টিত আপোনাৰ হেৰি আৰু গৌৰৱগৈ লীড লৈছে এটাত লৈছে মাজুলীত মাত্ৰ পাঁচ হাজাৰ হয় তেটোক আপুনি কি ব্য়া দিব যদি ধুৰি কথা কোৱা যায় এইটো আপোনাৰ আপোনাৰ আছে মই এবাৰ সেইখিনিয়ে নকওঁ যিহেতু ব্যাখ্যাখিনি আপোনাৰে বিশেষকৈ মই এটা কথা আপোনাক এই যোৰহাটৰ সংক্ৰান্তত ক'ব খুজিছো যে যোৰহাটৰ যিজন আমাৰ বিৰোধী ঐক্যৰ আছিল গৌৰৱ গগৈ তেখেতৰ বিৰুদ্ধে যিবিলাক কুচা ৰটনা কৰা আৰম্ভ কৰিলে এইটো ভাল পাইছো যে ৰাইজে এনেকুৱা কুচ্ছা ৰটনাবিলাক এতিয়া আৰু বিশ্বাস নকৰে আৰু এইটো ইউ পি টো প্ৰমাণ হৈ গৈছে কিন্তু মোৰ এটা কথাই আপোনাৰ পৰা মই জানিব খোজো যে যিটো ৰিজাল্ট উৰিষ্যাত হ'ল যিটো মধ্য প্ৰদেশত হ'ল গুজৰাটৰ কথা মই বেলেগে সুধিছো গুজৰাটৰ কথা মই সিফালে থৈছোঁ আৰু যিটো ৰিজাল্ট কিছু পৰিমাণে আপোনাৰ অন্ধ্ৰপ্ৰদেশত হ'ল এইকেইটাই দেখাইছে যে এতিয়াও মানে কিছু কিছু ঠাইত ভাৰতৰ এই যিটো আমাৰ ভাজপাত ঢৌ বা মোদী ঢৌ বুলি যিটো আমি কৈ আছোঁ সেইটো শেষ হৈ যোৱা নাই কাৰণ ইকুৱেল এখন প্লেয়িং ফিল্ডো বিৰোধী পক্ষই পোৱা নাই গতিকে এইবিলাক ঠাইতো আমাৰ যি বিৰোধী শিবিৰ আছে তেওঁলোকে কি ধৰণে ষ্ট্ৰেটেজি লৈছে আপুনি কিবা এই বিষয়ে আপোনাৰ নহয় এইটো চৰক আপুনি এজন যি ধৰণে পৰ্যবেক্ষক ময়ো তেনেকুৱা এজন পৰ্যবেক্ষকে কাৰণ মই ভিতৰৰ যিটো নীতি নিৰ্ধাৰণত মই আছোঁ বুলি দাবী কৰিব নোৱাৰোঁ মই পাৰ্লিয়ামেণ্টৰ কেতিয়াবা ফ্ল'ৰৰ ক্ষেত্ৰত নীতি নিৰ্ধাৰণত আছোঁ কিন্তু মোৰ সমৰ্থন আছে মই ভাৰত জোৰো অভিযান যিটো আমাৰ যোগেন্দ্ৰ যাদৱৰ নেতৃত্বত হৈছে ভাৰতবৰ্ষত সেইটো এটা ডাঙৰ ভূমিকা পালন কৰিছে তেওঁ সকলো যাত্ৰাতে তেওঁ আছে তাৰে অসম শাখা আছে ইয়াত এইবাৰ প্ৰথমবাৰৰ কাৰণে আপুনি নিশ্চয় দেখিছে যে অসম নাগৰিক সমাজ ভাৰত জোৰ অভিযান অসম শাখাই ৰাস্তাত ওলাইছে ৰাস্তাত আমি ওলাইছোঁ এইকাৰণে যে গণতন্ত্ৰ সংবিধানৰ সাংঘাতিক সংকট হৈছে এই সময়ত আমি বিবৃতিয়ে নহ'ব ৰাস্তালৈ ওলাব লাগিব সেইটোৱে আমাৰ সাধাৰণ কথা তো আপুনি কোৱা কথাটো মই একমত যে হিন্দুত্ব একেবাৰে গভীৰতালৈ সোমাই গৈছিলে আজি প্ৰথম এই নিৰ্বাচনৰ পজিটিভ যিটো ইতিবাচক দিশ হ'ল যে জীৱনৰ যিবোৰ মৌলিক সমস্যা জীৱনৰ যিবোৰ সমস্যা যিবোৰ মানুহে মানে মুখামুখি হৈছে এই ধৰক চাকৰি নাই একেবাৰে বজাৰলৈ যাব নোৱাৰা দৰৱৰ দাম বৃদ্ধি আৰু গোটেই কৰ্পৰেটৰ স্বাৰ্থত কাম কৰিছে কৃষকৰ আন্দোলন গোটেইবিলাক আৰু তেওঁলোকৰ বিজেপি নেতাসকলৰ পুঁজিপতি শ্ৰেণীটোৰ লগত তেওঁলোকৰ যি সম্পৰ্ক তেওঁলোকৰ যিবোৰ যৌন ব্যভিচাৰ এই বিষয়বিলাক কিন্তু আলোচনালৈ আহি গ'লোঁ এই আহি যোৱাটোৱে তেওঁলোকৰ কাৰণে মাৰাত্মক কথা হ'ল আৰু সাধাৰণ মানুহেও বুজিলে অযোধ্যাত আহিলে ৰামলালাক লৈ যি ৰাজনীতি কৰিছিলে তেওঁ কাকো যাবলৈ নিদিয়ে তাত তেওঁ অকলে এজন পূজাৰী হৈ গ'লো প্ৰধানমন্ত্ৰী গতিকে তেওঁ আনকি প্ৰেছিডেণ্টকো তেওঁ তালৈ মাথা মাতি নিয়া নাই কোনো এজন ডাঙৰ নেতাক লৈ যোৱা নাই তাত হাৰিবলগীয়া হ'ল আপুনি ভাবি চিমান আছিলে গোটেইবোৰ হাৰিবলগীয়া হ'ল গতিকে মই ভাবোঁ তৎসত্ব আজি যদি মধ্যপ্ৰদেশৰ কথা আপুনি কৈছে যে মধ্যপ্ৰদেশত এটা মানে ডিপ ৰোটেড খুব গভীৰতা গভীৰলৈ সোমাই গৈছে সেইটো আপোনাৰ সহজ নহ'ব আগৰ যিটো নিৰ্বাচন আছিলে ৰাজ্যসভাৰ নিৰ্বাচন তাতো কংগ্ৰেছে পাইছিলে বহুমত কংগ্ৰেছে পাছৰে যে কংগ্ৰেছ দলটো যিটো আমাৰ প্ৰধান বিৰোধী দল বুলি আমি স্বীকাৰ কৰিবই লাগিব তেওঁলোকৰ মাজত নীতিৰ ইমান দুৰ্বলতা কিয় হৈছে যিটো দুৰ্বলতা মানুহে যদি এইবাৰ আকৌ দেখে তেনেহ'লে কিন্তু মানুহৰ যি বিশ্বাস লৈ এই মুহূৰ্তত আহিছে সেই বিশ্বাস হয়তো আকৌ দ্বিতীয়বাৰৰ কাৰণে ভংগ হ'ব আৰু সেই বিশ্বাস ঘূৰাই অনাটো অত্যন্ত কঠিন হ'ব গতিকে ৰাহুল গান্ধীকতো মই একো ক'ব নোৱাৰোঁ কাৰণ মইতো এজন অবজাৰ্ভাৰ হে আপোনাৰ আপুনি কোৱাৰ নিচিনা কিন্তু আপোনালোক যিহেতু সংসদত তেখেতসকলক লগ পোৱাৰ সুবিধাটো পায় যে এই কথাটো তেখেতৰ ওপৰত ইমপ্ৰেছ আপন কৰিলে ভাল হয় যে এই যিখিনি মানুহ আপোনালোকে ছিলেকশ্যন কৰি আনে তেওঁলোকে যাতে প্ৰলোভনৰ পৰা মুক্ত কৰি কিবা প্ৰকাৰে ৰাখিব পাৰি কাৰণ তেনেকুৱা মানুহ চিলেকশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট কাৰণ এই প্ৰলোভন যেতিয়া দেখি থাকে তাৰ যেতিয়া ফলবিলাক হৈ থাকে যেনেকৈ ৰাজস্থানত হৈছিল হোৱাৰ হৈছিলে চেষ্টা আপোনাৰ মধ্য প্ৰদেশত হ'ল গোৱাত হ'ল এনেকৈ মণিপুৰতো আনকি হৈছিলে গতিকে তাৰ যিবিলাক কুফল সেই কুফলটো দূৰ কৰিবলৈ কিন্তু বহুত কষ্টৰ প্ৰয়োজন হয় যিটো ৰাহুল গান্ধীয়ে ভাৰত জোৰৰে আৰম্ভ কৰিছিলে সেই ক্ষেত্ৰতো মই ভাবোঁ যে তেখেতে আধৰুৱা কৰিলে যাত্ৰাটো তেওঁ আচলতে পচ দক্ষিণৰ পৰা উত্তৰলৈ আহিলে ভাৰত জোৰতো মই ভাৰত ন্যায়টো কথা কোৱা নাই এই ভাৰত জোৰতো যদি তেখেতে একেধৰণে গুজৰাটৰ পৰা মণিপুৰলৈ তেতিয়াই কৰিলেহেঁতেন বোধ কৰোঁ এতিয়াতকৈ ভাল আমি এটা ফলাফল আশা কৰিব পাৰিলোঁহেঁতেন কিন্তু আপুনি কোৱাৰ দৰে ময়ো এইটো কথা মানি লওঁ যে এই নিৰ্বাচনটোৱে তাৰ আগৰ যি ৰাহুল গান্ধীৰ ভূমিকা সি তেওঁক এজন নেতা হিচাপে প্ৰতিষ্ঠা কৰিছে সৰ্বভাৰতীয় নেতা হিচাপে আৰু আজি ধৰক মনেৰে নেমানিলেও মুখেৰে ক'বলৈ মানুহ বাধ্য হৈছে কিছুমানে মনেৰে ভাবি থাকেতো আপুনি কোৱা নাই উচ্চাকাংক্ষা আছে তে ৰাহুল গান্ধীক বাদ দি পেলাই ভাৰতৰ পঁচপন্ন পৰা এশলৈ আহিছে অঁ বিৰোধী ৰাজনীতিটো পঁচপনৰ পৰা আমিতো ক'ব লাগিব যে দুশ চৌত্ৰিছলৈ গৈছিলোঁ বুলি ক'ব লাগিব ইণ্ডিয়া ব্লগে দুশ চৌত্ৰিছ পাইছে গতিকে সেইটো ৰাহুল গান্ধীৰ কৃতিত্ব যথেষ্ট আছে ষ্টেলিনৰ বহুত আছে মই ভাবোঁ যে ষ্টেলিনৰ ষ্ট্ৰীট ফাষ্টনেছটো বহুততকৈ ভাল তেওঁ চাউথৰ পৰা যিটো দেখাইছিলে ষ্টেলিনে তেওঁ এক মুখেৰে সদায় কৈ আছিলে যে কংগ্ৰেছক বাদ দি পেলাই বিৰোধী ৰাজনীতি নহয় আৰু কংগ্ৰেছ যদি থাকে ৰাহুল গান্ধী আমি আঞ্চলিক দলৰ কথা আহিলে নিশ্চয় এই কথা পাতিব পাৰিম অ আমি পাতিম এতিয়া আমি দুই মিনিট সময় আমি বিৰোধী বিৰতি লৈছোঁ